গাড়ী এখন পালো দে। আপুনি কি অভদ্র? মাইকী মানুহজনী থিয় হৈ আছে, দেখা নাই? উঠি দিব লাগে বুলি জানে নাই? মই উঠি দিছো, আপুনি আবহক মেণ্টে গাড়ীখন চলাব পাৰিব নাই পিছে। তাৰমানে আপুনি ড্ৰাইভাৰ? মানে গাড়ীখন আপুনিহে চলাই ন? আবে চালে ই কি বাত, ই কি বাত কৰতা ইয়া? ওদা ওদা, আপুনি এফালে যাব নেকি? অ ঘূৰি আহোঁতে কি কইছা? বেয়া বলে চিন্তা কইছ অখ? এতিয়া আমার নতুন এজনই পাম। দাদা নিমকি কি নিব? নিমকি কি নিব অখ, আপুনি জানে? আরে নিমকি প্যাকেটটা দিও। আই আই তাকে কোনে কি কই মেন্দি কথা বল, তা বলে কই বো কিবা কাস্টমার রে নাই হেবো নিমকি সিমকি তাকে কোনে কই মেন্দি বো কিবা দোকানি রে আপুনি কি হরে কি কা বাত করতা ইয়ার। হেৰি নহয়, তুমি চাগে কালি ৰাতি কথা এটা লক্ষ্য নকৰিলা। তুমি মোক সপোনতে কালি ঢেৰ গালি পাৰি আছিলা। সেইটো তোমাৰ ভ্ৰম। মানে? মানে মই তোমাক দি থাকোঁতে গালি পাৰি আছিলোঁ। কহাঁ সে আতে? কি হ'ল? মই হোষ্টেলৰ ভিতৰত আমাৰ এই মানে আকৌ মাৰ লগত কাজিয়া লাগিছে। ৰহ আজি দি আছোঁ। তুমি মাৰ লগত সদায় থাকিলে কাজিয়া কৰি থাকা। মই বাহিৰলৈকে শুনিছোঁ তোমাৰ মাতটো। আজিৰ পৰা যদি আমাৰ মাৰ লগত কাজিয়া কৰা নহয় এনেকুৱা এটা চৰ দিম, নাচি থাকিবা একদম। হয় নি? মাৰি দেখুৱাচোন। কি ৰা, এই ভাতকেইটা খাই লোৱা আকৌ একো ব'লা। নাখাওঁ। এই হ'ব দিয়াচোন, যি লাগিলেও লাগিব আৰু। এতিয়া ভাতকেইটা নোখোৱাই থাকিলে বেয়া হ'ব ন? ব'লা খাই লওঁগৈ ব'লা। নেখাওঁ। আৰে বাবা ভোক লাগিছে মোক, ব'লা খাওঁগৈ ব'লা। নাখাওঁ। এই তেন্তে তুমি নোখোৱা যদি ময়ো নাখাওঁ, যোৱা শুই থাকোগে। এওঁ নেজানে এওঁৰ লগত কাজিয়া কৰাৰ আগতে মই ভাতকেইটা খাই লৈছো। তোমাক আজি মই কথা এটা শিকাম, মোবাইলৰ পৰা কেনেকৈ টকা ঘটিব পাৰি। কেনেকৈ? মোবাইলটো বেচি দি। কি কৰে? যোৱা বেচি দিয়াকে, যোৱা আৰু পইচা ধেৰ পাই যাবা। কি কৰি আছা? মই যে ফটোকপি দিলো, তুমি যে লাইক এটাও মৰা নাই। হলেও তুমি কি খাই ভাল পোৱা কোৱাচোন? মোৰনো কি আৰু, দালি এখন হব লাগে, কুন্দুলি ভাজি ভাল পাওঁ, কেৰেলা ভাজি ভাল পাওঁ, আচাৰ অকণমান হব লাগে, পিটিকা অকণমান খাব লাগে, এনেকেই ভাল পাওঁ। তেতিয়াহ'লে তুমি তাকে বনোৱা নেকি? আজি তোমাৰ পচন্দ মতে খাওঁ, পাছত এদিনাখন খাম দিয়া মোৰ পচন্দ মতে দেই। অঁ তুমি ইমান ভাল, তোমাৰ পচন্দ মতে বনাম বুলিহে কৈছিলোঁ। তুমি যে মোক ইমান ভাল পোৱা সেইকাৰণে মোৰ পচন্দ মতে খাম বুলি কৈছা। আচলতে কথাটো তেনেকুৱা নহয়, মোৰ পচন্দ মতে বনাম বুলি কৈ শেষত তেওঁ নিজৰ পচন্দ মতে বনায়। যিহেতু মোৰ পচন্দটো কোনো কামত নাহে, তেখেতৰ পচন্দ মতেই বনাওঁ।